Hello everyone, welcome to my YouTube channel Assamese Beauty Tips. আজি মই আপোনালোকৰ ওচৰত এটা নতুন ভিডিও লৈ আহিছো। ভিডিওটো হেকলৈ চাব, তেতিয়া হলে আপোনালোকে বহুতো নজনা কথা জানিব পাৰিব। আপোনালোকলৈ এটা অনুৰোধ যাতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰে। আজি মই ঘৰুৱা উপায়েৰে আমাৰ চেলাউৰি জুৰি কিদৰে ঘন আৰু সুন্দৰ কৰিব পাৰে তাৰ বিষয়ে আলোচনা কৰিম। ভিডিওটো অকণো স্কিপ নকৰাকৈ আপোনালোকে হেকলৈ চাব। বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু থ্ৰেডিং কৰে নে? নিশ্চয় কৰে, কিয়নো থ্ৰেডিং কৰাৰ পিছত আমাৰ চেলাউৰি জুৰি দেখাত ধুনীয়া হয় আৰু আমাৰ মুখখনি অত্যন্ত শুৱনি কৰি তোলে। ঘন কলা এজোৰ চেলাউৰি যিকোনো মুখমণ্ডলকে উজ্জ্বল আৰু অতি কম বয়সীয়া যেন কৰি তোলে। দীঘলীয়া সময়লৈকে চেলাউৰি আৰু চকুৰ নোম ঘন আৰু কলা কৰি উজ্জ্বল কৰি ৰাখিবলৈ মই কেইটামান ঘৰুৱা দিহা আগবঢ়ালো। 1 নম্বৰ, শিলিখা এবিধ সৰ্বগুণ সম্পন্ন কেঁহা ফল। ই চুলি আৰু স্কিনৰ সুন্দৰ কৰাত সহায় কৰে। কেঁচা শিলিখাৰ বটিৰ ৰস উলিয়াই ধুনীয়াকৈ আইব্ৰো পেন্সিলেৰে চেলাউৰিত ল'ব লাগে। ধুনীয়াকৈ গজিব। দৈনিক লগাব পাৰিলে বহুত ভাল ৰিজাল্ট পায়। 2 নম্বৰ, আলমণ্ড 5টা ভালকৈ জুইত পুৰি ল'ব লাগে। তাৰ পিছত ভালকৈ বটি ল'ব লাগে। তাৰ লগত সামান্য পৰিমাণৰ খাটি সৰিয়হৰ তেল ভালকৈ মিক্স কৰি বটল এটাত ভৰাই থৈ দিব লাগে। পিছত সদায় ৰাতি শোৱাৰ আগত চেলাউৰিত ভালদৰে লগাব লাগে। এনেকুৱা কৰিলে আপোনালোকৰ চেলাউৰি সুন্দৰ হ'ব আৰু ঘন কলা হ'ব। 3 নম্বৰ, নাৰিকল তেল চেলাউৰিত মাসাজ কৰিলেও ভাল ফল পোৱা যায়। প্ৰাকৃতিক গুণেৰে ভৰপূৰ নাৰিকলৰ তেল চেলাউৰি ব্যৱহাৰ কৰিলে ঘন আৰু কলা হয়। সদায় চেলাউৰিত 2 টোপাল নাৰিকল তেল লগাই আলফুলকৈ মাসাজ কৰিব লাগে। 4 নম্বৰ, আদা এডোখৰ ভালকৈ ধুই পিহি তাৰ পৰা ৰস উলিয়াই আমাৰ চেলাউৰি কটনত সহায়ত ৰাতি লগাই থ'ব লাগে। পিছদিনা ঠাণ্ডা পানীৰে ধুই দিব লাগে। এনেকুৱা কৰিলে চেলাউৰিৰ ঘন উজ্জ্বল আৰু সোনকালে দীঘল হয়। 5 নম্বৰ, কেষ্টৰ অইল ৰাতি শোৱাৰ আগতে আমি চেলাউৰিত কটনৰ সহায়ত লগাব লাগে। সুন্দৰ ঘন আৰু কলা হয়। এই তেলত থকা এন্টিঅক্সিডেন্ট, ভিটামিন আৰু প্ৰটিনে চেলাউৰিত পুষ্টি প্ৰদান কৰে। 6 নম্বৰ, পিঁয়াজৰ ৰস আৰু সমপৰিমাণৰ নেমুৰ ৰস মিহলাই ৰাতি চেলাউৰিত লগাব লাগে। পিছদিনা ভালকৈ ধুই দিব লাগে। এমাহমান লগালে ভাল ফল পোৱা যায়। 7 নম্বৰ, মিঠি পাউডাৰত 1 চামুচ কেষ্টৰ অইল মিক্স কৰি বটলত ভৰাই থৈ দিব লাগে। পিছত সদায় ৰাতি শোৱাৰ আগতে চেলাউৰিত লগাব লাগে। এমাহমান লগালে বহুতো সুফল পোৱা যায়। 8 নম্বৰ, নহৰু থেতেলিয়াই তাৰ লগত যিকোনো অইল মিক্স কৰি সামান্য গৰম কৰি চেলাউৰিত লগাব লাগে। সদায় ৰাতি শোৱাৰ আগত ইনফেকশ্যন আঁতৰি যায়, লগতে ভালদৰে আইব্ৰো গ্ৰোথ হয়। 9 নম্বৰ, এটুকুৰা কপাহ গাখীৰত তিয়াই চেপি চেলাউৰিত লগাব লাগে। ভাল ফল পোৱা যায়। 10 নম্বৰ, নেমু সৰুকৈ কাটি চেলাউৰিত ঘঁহিব লাগে। এনে কৰিলে চেলাউৰিৰ উফিৰ সমস্যা নোহোৱা হয় আৰু নোম সৰা বন্ধ হয় আৰু নতুনকৈ নোম গ্ৰোথ হয়। 11 নম্বৰ, দৈনিক চেলাউৰিত ভেসলিন লগাব লাগে। ইয়ে চেলাউৰিত মিহি কৰি ৰখাৰ লগতে নোমৰ উজ্জ্বলতা বঢ়ায়। 12 নম্বৰ, কেঁচা আমলখিৰ ৰস অকণমান উলিয়াই কটনৰ সহায়ত চেলাউৰিত লগাব লাগে। ভাল ফল পোৱা যায়। বন্ধু বান্ধৱীসকল, ইয়াৰ বাহিৰেও আমাৰ শৰীৰৰ ছাল, চুলি, চেলাউৰি আদি ভালে ৰাখিবলৈ সেইদৰে পুষ্টিকৰ খাদ্য আমি গ্ৰহণ কৰিব লাগে। টেঙা ফল মূল লগতে প্ৰচুৰ পৰিমাণৰ বিলাহী খাব লাগে। ভিটামিন চি চুলি আৰু ছালৰ কাৰণে বিশেষভাৱে সুস্বাস্থ্য বহন কৰে। ঠিক তেনেদৰে গাখীৰ, সেউজীয়া শাক পাচলি আদিও খাব লাগে। চকুৰ চেলাউৰি কলা আৰু ঘন কৰি ৰাখিবলৈ দেহত পৰ্যাপ্ত পৰিমাণৰ মাত্ৰাত প্ৰটিন আৰু আইৰণ আৰু কেলছিয়াম থকা উচিত। কেঁচা আমলখিও আমি খাব লাগে। ইয়াৰ উপৰিও যিকোনো আই মেকআপ, আইলেছ আদি ৰাতি শোৱাৰ আগতে গুচাই সুন্দৰকৈ ধুই শুব লাগে। আজিলৈ ভিডিওটো ইয়াতে সামৰিছোঁ। আমাৰ চেনেলটো লাইক, কমেণ্ট আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।